লখিমপুৰত বিস্ফোৰণ। বিস্ফোৰণৰ প্ৰচণ্ড শব্দই কঁপালে লখিমপুৰ। বৃহস্পতিবাৰে নিশা প্ৰচণ্ড শব্দই আতংকিত কৰি তুলিলে লখিমপুৰবাসীক। আচলতে সেইটো কিহৰ শব্দ আছিল? বিস্ফোৰণৰ শব্দ এক প্ৰকাৰ নিশ্চিত। বিস্ফোৰণৰ শব্দ ইমানেই প্ৰচণ্ড আছিল যে গোগামুখ পৰ্যন্ত শুনা গৈছিল শব্দ। নিশা প্ৰায় 10:30 বজাত হোৱা এই বিস্ফোৰণৰ শব্দই সমগ্ৰ অঞ্চলতে সৃষ্টি কৰে আতংকময় পৰিৱেশৰ। লখিমপুৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপৰ পৰাই বিস্ফোৰণৰ শব্দ শুনাৰ ধাৰণা কৰিছে সকলোৱে। পিছে আশ্চৰ্যকৰভাৱে আজিও উদ্ধাৰ নহ'ল বিস্ফোৰণৰ উৎস। বিস্ফোৰণৰ শব্দৰ উৎস বিচাৰি লখিমপুৰ আৰক্ষীয়ে অনুসন্ধান চলায়ো নাপালে কোনো তথ্য। এতিয়ালৈকে কোনো ধৰণৰ নিশ্চয়তা দিব পৰা নাই লখিমপুৰ জিলা আৰক্ষীৰ ফালৰ পৰা। আৰক্ষীয়ে এনে প্ৰচণ্ড শব্দৰ উৎস বিচাৰি নোপোৱাক লৈ হতচকিত হৈ পৰিছে সকলো। এসপ্তাহ পূৰ্বে যোৰহাটতো সংঘটিত হৈছিল অনুৰূপ ঘটনা। যোৰহাটৰ সেনা ছাউনীত সংঘটিত হোৱা বিস্ফোৰণৰ প্ৰথম অৱস্থাত ওলোৱা নাছিল উৎস। পৰৱৰ্তী সময়ত NIAৰ ফৰেনচিক বিশেষজ্ঞইহে উদ্ধাৰ কৰিছিল বিস্ফোৰণৰ উৎস। উদ্ধাৰ কৰিছিল যোৰহাট সেনা ছাউনীত গ্ৰেনেড বিস্ফোৰণৰ তথ্য। যোৰহাটৰ গ্ৰেনেড বিস্ফোৰণৰ পাছতে পোহৰলৈ আহিছিল চোৰাংচোৱাৰ কিছু বিস্ফোৰক তথ্য। কিছুদিন পূৰ্বে ম্যানমাৰৰ পৰা প্ৰায় 14টা গ্ৰেনেড অসমলৈ আহিছিল আলফা স্বাধীনে। ইয়াৰে আধা গ্ৰেনেড কিছুদিন পূৰ্বে তিনিচুকীয়া আৰু গুৱাহাটীত আত্মসমৰ্পণ কৰা আলফা স্বাধীনৰ সদস্যকেইজনে আৰক্ষীৰ ওচৰত জমা দিছিল। বাকী 7টা গ্ৰেনেড ৰৈ গৈছিল আলফা স্বাধীনৰ দলটোৰ হাতত। যোৰহাটত সংঘটিত হোৱা বিস্ফোৰণটো গ্ৰেনেড বিস্ফোৰণ বুলি নিশ্চিত হোৱাৰ পাছতো আলফা স্বাধীনৰ হাতত মজুদ আছে 6টা গ্ৰেনেড। এনে পৰিস্থিতিত লখিমপুৰৰ বিস্ফোৰণৰ শব্দই সৃষ্টি কৰিছে বহু প্ৰশ্ন। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন আৰু যোৰহাটৰ পৰা গৌতম বৰাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। লখিমপুৰত বিস্ফোৰণ। বিস্ফোৰণৰ প্ৰচণ্ড শব্দই কঁপালে লখিমপুৰ। বৃহস্পতিবাৰে নিশা প্ৰচণ্ড শব্দই আতংকিত কৰি তুলিলে লখিমপুৰবাসীক। আচলতে সেইটো কিহৰ শব্দ আছিল? বিস্ফোৰণৰ শব্দ এক প্ৰকাৰ নিশ্চিত। বিস্ফোৰণৰ শব্দ ইমানেই প্ৰচণ্ড আছিল যে গোগামুখ পৰ্যন্ত শুনা গৈছিল শব্দ। নিশা প্ৰায় 10:30 বজাত হোৱা এই বিস্ফোৰণৰ শব্দই সমগ্ৰ অঞ্চলতে সৃষ্টি কৰে আতংকময় পৰিৱেশৰ। লখিমপুৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপৰ পৰাই বিস্ফোৰণৰ শব্দ শুনাৰ ধাৰণা কৰিছে সকলোৱে। পিছে আশ্চৰ্যকৰভাৱে আজিও উদ্ধাৰ নহ'ল বিস্ফোৰণৰ উৎস। বিস্ফোৰণৰ শব্দৰ উৎস বিচাৰি লখিমপুৰ আৰক্ষীয়ে অনুসন্ধান চলায়ো নাপালে কোনো তথ্য। এতিয়ালৈকে কোনো ধৰণৰ নিশ্চয়তা দিব পৰা নাই লখিমপুৰ জিলা আৰক্ষীৰ ফালৰ পৰা। আৰক্ষীয়ে এনে প্ৰচণ্ড শব্দৰ উৎস বিচাৰি নোপোৱাক লৈ হতচকিত হৈ পৰিছে সকলো। এসপ্তাহ পূৰ্বে যোৰহাটতো সংঘটিত হৈছিল অনুৰূপ ঘটনা। যোৰহাটৰ সেনা ছাউনীত সংঘটিত হোৱা বিস্ফোৰণৰ প্ৰথম অৱস্থাত ওলোৱা নাছিল উৎস। পৰৱৰ্তী সময়ত NIAৰ ফৰেনচিক বিশেষজ্ঞইহে উদ্ধাৰ কৰিছিল বিস্ফোৰণৰ উৎস। উদ্ধাৰ কৰিছিল যোৰহাট সেনা ছাউনীত গ্ৰেনেড বিস্ফোৰণৰ তথ্য। যোৰহাটৰ গ্ৰেনেড বিস্ফোৰণৰ পাছতে পোহৰলৈ আহিছিল চোৰাংচোৱাৰ কিছু বিস্ফোৰক তথ্য। কিছুদিন পূৰ্বে ম্যানমাৰৰ পৰা প্ৰায় 14টা গ্ৰেনেড অসমলৈ আহিছিল আলফা স্বাধীনে। ইয়াৰে আধা গ্ৰেনেড কিছুদিন পূৰ্বে তিনিচুকীয়া আৰু গুৱাহাটীত আত্মসমৰ্পণ কৰা আলফা স্বাধীনৰ সদস্যকেইজনে আৰক্ষীৰ ওচৰত জমা দিছিল। বাকী 7টা গ্ৰেনেড ৰৈ গৈছিল আলফা স্বাধীনৰ দলটোৰ হাতত। যোৰহাটত সংঘটিত হোৱা বিস্ফোৰণটো গ্ৰেনেড বিস্ফোৰণ বুলি নিশ্চিত হোৱাৰ পাছতো আলফা স্বাধীনৰ হাতত মজুদ আছে 6টা গ্ৰেনেড। এনে পৰিস্থিতিত লখিমপুৰৰ বিস্ফোৰণৰ শব্দই সৃষ্টি কৰিছে বহু প্ৰশ্ন। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন আৰু যোৰহাটৰ পৰা
গৌতম বৰাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।